ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল জয় টেকনিকেলছ এণ্ড নিউজ আজি আপোনালোকক এই ভিডিঅ'টিত প্ৰথমতে স্বাগতম জনাইছোঁ আৰু ইয়াত আপোনালোকক জনাব বিচাৰিছোঁ যিহেতু হেল্থ চেক্টৰত বহুতকেইটা প'ষ্ট আহিছে আৰু বিভিন্ন যি প'ষ্টবিলাক এই প'ষ্টবিলাকৰ ওপৰত আপোনালোকক বিতংকৈ সকলো কথা এই ভিডিঅ'টিত মই আপোনালোকক জনাম হয়তো আপোনালোকে বিভিন্ন ভিডিঅ'ত ইতিমধ্যে গম পাইছেই এডভাৰটাইজমেণ্টখন আপোনালোকৰ আগত মই উলিয়াই থৈছোঁ আপোনালোকে আপোনালোকক মই এটা এটাকৈ গোটেই কথাখিনি কৈ যাম কি কি এলিজিবিলিটি আপোনালোকক দৰকাৰ হ'ব ফিজ কিমান লাগিব আপোনালোকে এপ্লাই কৰিবৰ বাবে এপ্লাই ডেট কেতিয়াৰ পৰা কেতিয়ালৈকে আৰু কিহত কিহত আপোনালোকৰ কিমান প'ষ্ট আছে চ' এই গোটেইখিনি কথা আপোনালোকে যিহেতু জানিব পাব ভিডিঅ'টিত গতিকে শেষলৈকে চাই থাকক আৰু গোটেইখিনি কথা আপোনালোকে গম পাই যাওক প্ৰথম কথাটো হৈছে আপোনালোকক যিখন এডভাৰটাইজমেণ্ট সেইখন আপোনালোকক দেখুৱাইছোঁ আৰু ইয়াত আপোনালোকক কি কি কথা কোৱা হৈছে আপোনালোকক মই মেইন মেইন কথাখিনি ইয়াত উল্লেখ কৰিছোঁ আপোনালোকৰ এই যিটো চাকৰি বা যিটো জব ভেকেঞ্চি আহিছে সেয়া হৈছে গ্ৰেড থ্ৰীৰ হয় আৰু মেডিকেল কলেজ আৰু যিবিলাক হস্পিটেল আছে সেইবিলাকৰ যিবিলাক ভেকেঞ্চি ওলাইছে সেইখিনি আপোনালোকৰ ফিল আপ কৰাৰ ক্ষেত্ৰত আপোনালোকৰ গ্ৰেড থ্ৰীৰ পৰা প'ষ্ট ওলাইছে আৰু এই প'ষ্টবিলাকৰ যিটো লাষ্ট ডে'ট এপ্লাই কৰাৰ সেইটো ন বাৰৰ পৰা আপোনালোকৰ ষ্টাৰ্ট হৈ যাব অৰ্থাৎ আপোনালোকক ইতিমধ্যে ষ্টাৰ্ট হ'লেই আৰু ওঠৰ বাৰ দুহেজাৰ চৌবিছলৈকে চলিব ওঠৰ তাৰিখলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াৰ যিটো ফৰ্মবিলাক বা ফৰ্ম যিবিলাক আপোনালোকে কৰিব এপ্লাই অনলাইন সেই অনলাইন ফৰ্মবিলাক আপোনালোকে এভেইলেবল হ'ব ডাব্লিউ ডাব্লিউ ডট ডি এম ই ডট আছাম ডট গভ ডট ডট ইন এই ৱেবছাইটত আপোনালোকে পাব আৰু যিকেইটা প'ষ্ট সাধাৰণতে ইয়াত আপোনালোকৰ ওলাইছে সেই প'ষ্টবিলাকৰ যিহেতু বহুতকেইটা প'ষ্ট আহিছে গতিকে সেই গোটেই প'ষ্টখিনিৰ বিষয়ে এটা এটাকৈ ক'বলৈ চেষ্টা কৰিম প্ৰথমতে আপোনালোকক ইয়াত দিছে এনাথেটিক টেকনিছিয়ান যিটো প'ষ্ট আহিছে প্ৰথম প'ষ্টটোৰ কথা ক'লোঁ আৰু তাৰ কাৰণে আপোনালোকক লাগিব হায়াৰ ছেকেণ্ডেৰী ছাইন্সৰ বা ডিপ্ল'মা কৰিব লাগিব এনাস্থেটিক্স আপোনালোকে যি হাই ছেকেণ্ডেৰী ছাইন্স কৰা হ'ব লাগিব আৰু লগতে ডিপ্ল'মা এনাস্থেচিয়া যি টেকনিছিয়ান কৰ্চ আছে সেইটো আপোনালোকে কৰিব লাগিব আৰ্টিষ্ট এছ এছ এল চি পাছ অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব আৰু ফাইন আৰ্টছত আপোনালোকে পঢ়া হ'ব লাগিব ডিগ্ৰী এচিছেণ্ট চাইক'থেৰাপিষ্ট সেইটো ডিগ্ৰী লাগিব লগতে ডিপ্ল'মা চাইক'থেৰাপিষ্ট দৰকাৰ হ'ব অডিঅ'মেট্ৰি টেকনিছিয়ান বেচেলৰ ডিগ্ৰী আৰু অডি অডিঅ'মেট্ৰি আৰু স্পীচ পেথ'লজি এণ্ড ইকুভেলেণ্ট এজ পাৰ এন পি পি চি ডি গাইডলাইনছৰ মতে হ'ব লাগিব অডিঅ অডিঅ' ভিজুৱেল টেকনিচিয়ান ফৰ চেণ্ট্ৰেল ফটোগ্ৰাফী সেইটো আই টি আই পাছ চাৰ্টিফিকেট লাগিব আৰু এন চি ভি টি চাৰ্টিফিকেটো দৰকাৰ হ'ব বেচিক হেল্থ ইনস্পেক্টৰ বেচেলৰ ডিগ্ৰী বি এ আপোনালোকক দৰকাৰ হ'ব হেল্থৰ ক্ষেত্ৰত ছ'চিয়েল চাইন্স এণ্ড ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন ফ্ৰম এ ৰিকগনাইজ ইনষ্টিটিউট এইখিনি লাগিব ব্লেক স্মিথ আই টি আই পাছ চাৰ্টিফিকেট লাগিব ব্লেক স্মিথৰ ক্ষেত্ৰতো আপোনালোকক আই টি আই পাছ চাৰ্টিফিকেট লাগিব কাৰ্পেণ্টাৰৰ ক্ষেত্ৰতো আপোনালোকৰ আই টি আই পাছ চাৰ্টিফিকেট লাগিব তাৰপিছত আপোনালোকক ইয়াত নেক্সট কৈছে কেটলগাৰ এইটো গ্ৰেজুৱেট উইথ ডিগ্ৰী ডিপ্ল'মা ইন লাইব্ৰেচিয়ানছ দৰকাৰ হ'ব ডাৰ্ক ৰুম এচিষ্টেণ্ট এছ এছ এল চি অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব আৰু এবছৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব ড্ৰা ডাৰ্ক ৰুম ৰিলেটেড এক্স ৰে প্ৰচেছিং ৱৰ্ক এক্স ৰে যিখিনি প্ৰচেছ ৱৰ্ক থাকে সেইখিনি তেওঁলোকৰ এবছৰ অভিজ্ঞতা থাকিব লাগিব এক্স ৰে টেকনিচিয়ান লাগিব ৰেডিঅ'গ্ৰাফিৰ ক্ষেত্ৰত চ' ইয়াৰো যিটো এলিজিবিলিটি সেইটো হায়াৰ ছেকেণ্ডেৰী ছাইন্সত হ'ব লাগিব লগতে ৰেডিঅ'গ্ৰাফী টেকনিছিয়ান চাৰ্টিফিকেট ক'ৰ্ছৰ ঠাই থাকিব লাগিব ডেণ্টেল হাইজেনিষ্ট এইখিনি এইচ এছ এল চি পাছ আৰু হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব ছাইন্সত আৰু লগতে ডিপ্ল'মা থাকিব লাগিব ডেণ্টেল ক্ষেত্ৰত ডেণ্টেল মেকানিক আপোনালোকে জানেই ডেণ্টেল মেকানিকৰ ক্ষেত্ৰত হায়াৰ ছেকেণ্ডেৰী পাছ মই আপোনালোক কৈছোৱেই ছাইন্সৰ আৰু লগতে চাৰ্টিফিকেট থাকিবলৈও ডেণ্টেল মেকানিকৰ প্ৰথমতে প'ষ্টকেইটা কৈ লৈছোঁ ইকুইপমেণ্টকেইটা যিখিনি যিখিনি এলিজিবিলিটি আছে গম পাব ডেণ্টেল ৰেডিঅ'লজিষ্ট আছে ডেণ্টেল টেকনিছিয়ান ড্ৰেছাৰ ইচি জি টেকনিছিয়ান ই চি ই ই জি মেচিন অপাৰেটৰ ইলেক্ট্ৰিচিয়ান ফিটাৰ ফিটাৰ ক্ষেত্ৰত আপোনালোকে আই টাই দৰকাৰ হ'ব হেল্থ ইনস্পেক্টৰ লাগিব হেল্থ ইনস্পেক্টৰ আপোনালোকৰ ক্ষেত্ৰত যিখিনি কোৱালিফিকেশ্যন বেচেলৰ ডিগ্ৰী ইন কমিউনিটি হেল্থত লাগিব আৰু ছ'চিয়েল চাইন্স এণ্ড ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন এইখিনি এটা লাগিব আই চিউ টেকনিচিয়ান এইটো লাগিব জুনিয়ৰ টেকনিচিয়ান ইলেকট্ৰনিক ইলেক্ট্ৰিকেল ইলেক্ট্ৰনিক লেবৰেটৰী টেকনিছিয়ান মেডিকেল ৰেকৰ্ড টেকনিচিয়ান মডেলাৰ মাল্টি ৰিহেবিলিয়েচন ৱৰ্কাৰ অকুপেচনেল থেৰাপিষ্ট অপ্ট'ট্ৰিষ্ট অপ্ট'মেট্ৰিষ্ট অ' টি টেকনিছিয়ান ফাৰ্মাচিষ্ট ফটোগ্ৰাফাৰ এই গোটেইখিনি বস্তু আপোনালোকক এইকেইটা পষ্টখিনি আচলতে আৰু প'ষ্টৰ লগে লগে বহুতকেইটা প'ষ্ট যিহেতু আছে মই এফালৰ পৰা আপোনালোকক কৈ আছোঁ বাৰু যিমানখিনি পাৰোঁ কি কি প'ষ্ট আছে প্ৰথম তাৰপিছত হৈছে চাইক'থেৰাপিষ্ট প্ৰস্থেটিক অৰ্থে অৰ্থ অৰ্থটেটিক অৰ্থেটিক টেকনিচিয়ান পাম্প অপাৰেটৰ ৰেডিঅ'গ্ৰাফাৰ ৰেডিঅ'থেৰাপি টেকনিচিয়ান ৰেডিঅ'গ্ৰাফিক টেকনিচিয়ান চেনিটেৰী ইনস্পেক্টৰ ছ'চিয়েল ৱৰ্কাৰ স্পীচ থেৰাপিষ্ট ষ্টাফ নাৰ্ছ ষ্টাফ নাৰ্ছ ক্ৰিটিকেল কেয়াৰ টিব এণ্ড চেষ্ট ডিজিজেছ হেল্থ ভিজিটৰ টেকনিচিয়ান টেকনিচিয়ান অডিঅেটৰী টেকনিচিয়ান ৰেডিঅ'থেৰাপি টি বি এণ্ড চেষ্ট ডিজিজেছ হেল্থ কেয়াৰত আপোনালোকক ছাইন্সৰ হায়াৰ ছেকেণ্ডেৰী পাছ আৰু লগতে হেল্থ ভিজিটৰ ট্ৰেইনিং ক'ৰ্ছৰ ডিপ্ল'মা আপোনালোকক লাগিব এটা টেকনিচিয়ান এচিছটেণ্ট ফৰ চি এছ এছ টেকনিচিয়ান অডিঅ' ভিজুৱেল টেকনিচিয়ান ফৰ চি এছ এছ টেকন'লজি টেকনিচিয়ান ফৰ ভিৰলজি লেব টেকনিচিয়ান ইন অডিঅ' ভিজুৱেল এইডছ ফটোগ্ৰাফী এণ্ড আৰ্টিষ্ট ফৰ এম ই ইউ ভেকেচনেল কাউঞ্চিলাৰ এক্স ৰে টেকনিচিয়ান য়োগাথেৰাপী ইনষ্ট্ৰাক্টৰ এইখিনি আপোনালোকৰ ট'টেল প'ষ্ট আৰু ইয়াত গোটেইখিনি দিয়া আছে কিমান কিমান ভেকেঞ্চি আছে নাম্বাৰ অফ প'ষ্ট টুৱেণ্টি ওৱান গোটেইখিনি আপোনালোকে দিয়া আছে আৰু ট'টেল প'ষ্ট আপোনালোকৰ যিটো লিমিটেশ্যন আছে বা যিটো আকাৰ আছে সেইটো আপোনালোকে ট'টেল কৰি ল'ব বহুতকেইটা প'ষ্ট যিহেতু আছে আৰু ইয়াত আপোনালোকে এপ্লাই কৰিব পাৰে অ' বি চি কিমান এছ টি কিমান গোটেইখিনি এই ন'টিফিকেশ্যনখন আচলতে মই আপোনালোকৰ যিটো মোৰ ডেছক্ৰিপশ্যন সেইটোত মই দি দিম আৰু তাতে আপোনালোকে পাই যাব আৰু এতিয়া আপোনালোকৰ হয় মেইন কথা ইয়াত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ যিটো এজ লিমিট সেই এইজ লিমিটটো হৈছে আনৰিজাৰ্ভৰ কাৰণে মিনিমাম ইয়েৰ্ছ মিনিমাম এইজৰ বছৰ মেক্সিমাম হ'ব চল্লিছ বছৰ অ' বি চি এম অ' বি চিৰ কাৰণে মিনিমাম ওঠৰ মেক্সিমাম থটি থ্ৰী এছ চি এছ টিৰ কাৰণে মিনিমাম ওঠৰ আৰু যিখিনি মেক্সিমাম এইজ ফৰ্টি ফাইভ পি ডাব্লিউ ডিৰ কাৰণে মিনিমাম এইজ হ'ব এইট্টিন আৰু মেক্সিমাম এইজ হ'ব ফিফটি এপ্লিকেশ্যন ফিজ কোনো ধৰণৰ ফিজ ইয়াত আপোনালোকক দৰকাৰ নহ'ব যিহেতু আপোনালোকে ইয়াত ফিজ এপ্লাই নালাগে আপোনালোকে ফিজ দিব নালাগে এপ্লাই কৰাৰ ক্ষেত্ৰত আপোনালোকে এই যি ফিজ দি নিদিয়াকৈ আপোনালোকে এপ্লাই কৰিব পাৰে আৰু কন ইয়াত এটা কথা উল্লেখ কৰিছে আপোনালোকৰ যিখিনি প্ৰিফাৰেঞ্চ সেই প্ৰিফাৰেঞ্চটো কণ্ট্ৰেকচুৱেল যিখিনি এমপ্লয়ী আছে তেওঁলোকক বেছি গুৰুত্ব দিব চ' এইখিনি হৈছে আপোনালোকৰ ন'টিছ এইখিনি পোষ্ট আপোনালোকৰ আহিছে চ' আশা কৰিছোঁ আপোনালোকে গোটেই ভিডিঅ'টো গম পাইছে এপ্লাই কৰিবৰ কাৰণে মই ইতিমধ্যে আপোনালোকৰ ৱেবছাইটটো কৈছোঁ ডাব্লিউ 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 ডট ডি এম ই ডট আছাম ডট গভ ডট ইন এই ৱেবছাইটটোত এপ্লাই কৰক এপ্লাই কৰিব পাৰে আৰু এপ্লাইটো আপোনালোকৰ ন তাৰিখৰ পৰা ষ্টাৰ্ট হৈছে আৰু সাধাৰণতে চলিব ওঠৰ বাৰ ওঠৰ বাৰ দুহেজাৰ চৌবিছ আৰু ওঠৰ ডিচেম্বৰলৈকে আপোনালোকৰ এপ্লাই কৰি থাকিব পাৰে চ' আজিলৈ আপোনালোক এইখিনি কথা জনাই ভিডিঅ'টো বিদামিছোঁ যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেনেহ'লে প্লিজ লাইক এটা কৰিব যিমান পাৰে সিমান শ্বেয়াৰ কৰক আৰু লগতে চেনেলটো ছাবস্ক্ৰাই কৰি কাষত থকা যিটো বেলেগেন সেইটো প্ৰেছ কৰি ৰাখক আজিলৈ ইমানেই ধন্যবাদ